এই ৰাতিপুৱা 4টা বজাত লাইন কাটিছে। সেইটো নহয় না, কালি মই কমপ্লেইন দিছো। কি হল যে কমপ্লেইন সেইটো কোৱা নাই, কিন্তু আমাৰ গোটেই ৰাতি কাৰেণ্ট নাই। তোমালোকৰ ট্ৰান্সফৰ্মাৰ বেয়া হৈ আছে, তোমালোকৰ ট্ৰান্সফৰ্মাৰ বেয়া আছে, বাকীবিলাকৰ লাইন পাই আছে নাই? ট্ৰান্সফৰ্মাৰ বেয়া হোৱা নাই, এতিয়া বৰ্তমান কৰিণীত ডিঅত বেল্লাত ছিগি আছে। ৰাতি 12টা বজাত লাইন পালে হব নহয়, মোক এতিয়া লাগিব। 12টা বজাত তুমি কিবা কৰা নেকি লাইনৰ? কেলে সেইটো নহয়, 10 টকা আপুনি ৰাতি 2টা বজাত দিব, তেতিয়া তুমি উল্টা পুজাৰ কথা নাপাতিবা। এতিয়া কেইটা বাজিলে সেইটো চক টাইম? তোমাক কিয় 12 বজাত কেলে ফোন মাৰিছা? বিচাৰি বিচাৰি উলিয়াম আকৌ তোমাক মই গৈ পেলাই। মই এইখিনিতে আছো, হওক কৰিলে হওক। কোনখিনি দেখা, কোনখিনি দেখা তুমি? ৰঙামাটি যাম নেকি? আপুনি ইলেক্ট্ৰিচিটি বোৰ্ডো কি হয়? ইলেক্ট্ৰিচিটি কি হল তাৰপিছত? কি হল কলো নাই লাইনটো পাবা বুলি পেলাই দুবাৰ কেলে কল বেক বাৰপতি মাৰি আছে? তুমি কোন হয়? তোমাৰ নামটো কোন হয় তুমি বাৰু? মই অনন্ত বৰা। অনন্ত আহিবা, অনন্ত মোৰ লগত মোৰ সন্মুখত। অনন্ত বৰা, আপুনি বেছি কৈছে দেই অকমান দাদা। কি কি কৰিবা তাৰমানে তুমি? একো নকওঁ তেনেহলে। তুমি কালি ৰাতি ৰাতিপুৱা 11:30 ফোন মাৰিছা? তুমি আকৌ 5 মিনিট নহওঁতে ফোন কৰিছা? মই সময় দিছো আপোনাক আধা ঘণ্টাৰ পিছত কাৰেণ্ট নাপালে কিন্তু মই আপোনাক কি কৰিবি? আপোনাৰ ওপৰত কি কৰিবি তই? কালি কমপ্লেইন দি কি ঘটিটো কৰিলি তই? দাদা চক, ব্যৱহাৰ অকণ ভাল কৰিলি। তোক মই কৈছো, তোৰ হেৰি চাই কৈছো, কি কৰিবি? কি কৰিলি তই? নহয় মই একো কৰিব ন, মই একো কৰিব ন, কাৰণ চক আমি ব্যৱহাৰ ভাল। তই দুবাৰ কেলে কল বেক কৰিছ তই মোক? কেলে কৰিছ কল বেক 5 মিনিট নহওঁতে? আপুনি কলে যে মই মানুহ পঠাই আছো, আপুনি কাক পঠাইছে বা কি কৈছে? কালিও আপুনি কৈছিলে তেনেকে। কি কৈছিলো মই যে কাৰেণ্ট মই মানুহ পঠাই আছো? তোমাৰ কি মুখৰ কথা কৈছিলো? তোমাৰ সেইটো প্ৰব্লেমটো কি তাৰমানে? তোমাৰ মই যাকে নাকব না, তোমাৰ প্ৰব্লেমটো ক'ত? প্ৰব্লেম নহয়, কাৰেণ্ট মুঠতে লাগিব। কাৰেণ্ট তুমি পালে হ'ল কাৰেণ্ট? ফোনটো মাৰিছিলো আপোনালে কথাটো কব নোৱাৰা আগতে আপুনি ফোনটো কাটি দিলে। কেলে? মই কৈ দিলো না লাইনটো পাবা বুলি পেলাই। পাব বুলি কলে কিন্তু লগালগ ফোনটো এনেকুৱা হল যে মোৰ লগত কথা পাতিবলৈ আপোনাৰ সময় নাই। তুমি অকল কাষ্টমাৰ তেনেকে নাই নহয়, বুজিছো? তুমি ইমান ডাঙৰ সময় নাই নহয় মোৰ, ইমান ডাঙৰ মানুহ আপুনি, এজন কনজিউমাৰ লগত কথা পাতিব। তোমাৰ নিচিনা হাজাৰ হাজাৰ কনজিউমাৰ আছে মোৰ ফোনত, বুজিছো? আছে, কাৰণ আপোনাৰ যি কথা পাতিব লাগে দিনত কথা পাতিবি সন্মুখত।
আমি দিনত যেটো পাতিম ৰাতিও একেটাই পাতো। মই দেখিছো নহয় তোক দিনত না ৰাতি, মই দেখিছো নহয় কথা পাতে আৰু দিনত কিন্তু বহুত ভদ্ৰভাৱে কথা পাতে। দিনত তই চাচা বেমো ভদ্ৰ হিচাপে কথা ব্যৱহাৰ কৰিছে, তুমি আবা ভদ্ৰ হিচাপে কথা পাতি আছ দুবাৰ তিনিবাৰ ফোন মাৰি আছ মোক নাই মৰা। আপুনি কেইবাৰ মাৰিছা কেইবাৰ মাৰিছা?